सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ। आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ। कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। উদ্দেশ্য আপোনালোকে চাই আছে দ্য প্ৰাইম শ্ব। নম্ৰতা বিৰতিৰ পূৰ্বে যি আচলতে আধৰুৱা হৈ ৰৈছিল কথা, য'ত আচলতে বৰ্তমান এতিয়া ছ'চিয়েল মিডিয়াৰ যুগ বুলি ক'ব লাগিব, এতিয়া সকলো এক্টিভ ছ'চিয়েল মিডিয়াত কিবা ভাল বেয়া সকলো দিশ শিকিব পাৰে। এ আইৰ যুগ, টেকন'লজিৰ যুগ। এই সময়ছোৱাত এতিয়া য'ত আচলতে সন্তান ডাঙৰ হৈ আহিছে আমাৰ সকলোৰে, বিশেষকৈ আজিকালি খুব প্ৰচলিত এটা ৱেব ছিৰিজ যিবোৰ আচলতে অপৰাধ মানসিকতা গঢ় লৈ উঠিছে, বিশেষকৈ কোৱা যায় যে ৱেব ছিৰিজ চাই শিকিছোঁ বা তেনেধৰণৰ যিবোৰ প্লেন কৰা যায়। গতিকে ঘৰখনত কেনে এটা পৰিৱেশ দিব লাগিব আমি উঠি অহা প্ৰজন্মক, বা কেনেধৰণৰ দায়িত্ব হ'ব লাগে সকলোৰে? চাওক, উঠি অহা প্ৰজন্মক আজিকালি বৰ্তমান সময়ত এনেকুৱা হৈছে, পিতৃ মাতৃৰ কাৰো সময় নাথাকে, চবেই কৰ্মব্যস্ততা থাকে, চাকৰি কৰে, বাহিৰত বিভিন্ন কামৰ লগত জড়িত হৈ থাকে, আৰু শিশুটো ঘৰত প্ৰায় অকলে থাকিব লাগে, নহয় বা কোনোবা হয়তো ৰাখিবৰ কাৰণে শিশু ৰাখিব বা বিভিন্ন ক্ৰেছত থাকে কিছুমান বাচ্ছা। কিন্তু কথাটো হৈছে, আজিকালি মাক বাপেকেও ভাবে যে মোবাইল এটা দি দিলে ল'ৰা ছোৱালী যে সোনকালে পটককৈ ফোনটো কৰিলে বা গম পাই থাকি ন, কানেকশ্যনৰ কাৰণে মোবাইলটো দিয়া হয়। গতিকে আমি সৰু থাকোঁতে আমি মোবাইল পোৱা নাছিলোঁ, যেতিয়া আমি কলেজ পাইছোঁ সেইখিনি আমাৰ সময়টো বেলেগ কথা আছিলে, আৰু সেইখিনি সময়ত আমাৰ আইতাহঁত আছিলে, গতিকে আমি এটা সুস্থ পৰিৱেশ পাইছিলোঁ। আজিকালি তেনেকুৱা নহয়, চবেই ছেপাৰেটলিয়ে থাকে মানুহ, আৰু ল'ৰা ছোৱালীৰ হাতত মোবাইলটো তুলি দিয়ে, আৰু মোবাইলটোৱে হৈছে এতিয়া বৰ্তমান মোবাইলে বহুত মানুহৰ ভালো কৰিছে আৰু বহুত উল্টা দিশতো কিছুমান দিশ আছে। যেনেকে মোবাইলটো সাধাৰণভাৱে যিহেতু আজিকালি নেটটো চাৰ্চ কৰিলে বা যিকোনো বস্তুৱে চাব পাৰি, ৱেব ছিৰিজেই হওক বা বিভিন্ন ছাইট আছে য'ত হয়তো সৰু শিশু এটাৰ এতিয়া সেইখিনি সময় নহয়, উপযুক্ত সময় নহয়, আৰু তেওঁলোকে অকালতে পকা বুলি কয়, যিটো মানে কম বয়সতে ল'ৰা ছোৱালীৰ মানসিকতাটো মেচিয়ৰ্ড মানুহৰ নিচিনা হৈ যায়, আৰু কিছুমান কথা ইমানেই বেছি শিকি দিয়ে যাৰ কাৰণে কেতিয়াবা বহুত ক্ৰাইমো হয়। গতিকে আজিকালি ৱেব ছিৰিজ বুলি নহয়, ছ'চিয়েল মিডিয়াৰ সহজলভ্য হৈছে, আৰু গতিকে এটা ৰুল ৰেগুলেশ্যন থাকিব লাগে যে ইমান বয়সলৈকে মোবাইলটো দিব নালাগে। কিন্তু কথাটো হৈছে, মাজতে এনেকুৱা হৈছিলে সৰু সৰু ল'ৰা ছোৱালী মোবাইল নহ'লে মানে একদম এডুকেশ্যনটোৱে নহয়, এডুকেশ্যন নহয়, গতিকে আমাৰ দিনতো কেনেকৈ হৈছিলে, এডুকেশ্যনটো আমিও পাইছিলোঁ নহয় জানো, তেতিয়া মোবাইল নাছিলেই, গতিকে সেইটো ক্ষেত্ৰত অকণমান নিয়ম নীতি সচেতন হ'ব লাগে, আৰু অভিভাৱকে নিজক লৈ সদায় ব্যস্ত থাকিব নালাগে, যিহেতু শিশুটো তেওঁলোকৰে হয়, গতিকে তেওঁলোকে ল'ৰাই হওক বা ছোৱালীয়ে হওক সকলোকে সমানভাৱেই শাসন কৰিব লাগে। এনেকুৱাও বহুত ক্ষেত্ৰত হয় যে ছোৱালীজনীকহে শাসন কৰে, ল'ৰাজনক মানে ল'ৰা হয় একো নহয় দেৰিলৈকে ঘূৰি থাকিব, বা সেই ল'ৰাজনে বাহিৰত গৈনো কি কৰি আছে, সেইখিনি বস্তুৰ দিশটো চাব লাগে, যাৰ কাৰণে যোৰহাটত আচলতে তেনেধৰণৰ ঘটনা হৈ গৈছে, যাৰ কাৰণে আজিকালি আৰু এটা কথা হৈছে, একদম সৰু সৰু ল'ৰা ছোৱালী স্কুললৈ মাক বাপেকে ভালকৈ পঠিয়াই দিয়ে, তাতে সংগৰ দোষতে হওক বা বিভিন্ন ক্ষেত্ৰতে হওক তেওঁলোকে ড্ৰাগছটো একটা নিচাজাতীয় যিকোনো দ্ৰব্যই সেৱন কৰে, যাৰ কাৰণে অপৰাধটো দহ গুণ বৃদ্ধি পাইছে। গতিকে ল'ৰা ছোৱালীক সৰুকালৰ পৰাই মাক বাপেকে সচেতন হ'ব লাগে শিশুটোৰ প্ৰতি, যে তেওঁলোকে যাতে এজন সুনাগৰিক হয় তাৰ কাৰণে মোবাইলটো দিয়ক, মোবাইলত হোৱাটছএপটোকে দিয়ক, ফেচবুকটো নালাগে। বহুত পাইছোঁ মই তেনেকুৱা, যে ফেচবুকটো তোমাৰ নাই, আমাৰ মোবাইলত ফেচবুকটো নাই, কাৰণ মাক বাপেকে ফেচবুকৰ পৰা বেছি ছ'চিয়েল মিডিয়াৰ বহুতখিনি বস্তু, নালাগা বস্তুবিলাকেও শিশুসকলে পাই যায় সহজতে, গতিকে ফেচবুকটো বন্ধ কৰি দিয়ে, হোৱাটছএপটো হয়তো জৰুৰী হ'ব পাৰে কথা বতৰাৰ কাৰণে। তো সেইবিলাক বহুত দিশ চাব লাগে, আৰু অপৰাধ প্ৰৱণ এই সমাজখনত এনেকুৱা হৈ গৈছে য'ত কেতিয়াবা ঘৰৰ মানুহেও আনজন মানুহৰ পৰা অনিৰাপত্তাত ভুগিব লগা হয়, গতিকে সেই বস্তু সম্পত্তিৰ আলসা, যতকা পইচাৰ বাবে এনেধৰণৰ মানুহক হত্যা কৰা, বা সৰু সৰু কথাতেই আচলতে আজিকালি আইন হাতত তুলি ল'বলৈ কোনো ভয় নকৰা ধৰে ঘটনা সংঘটিত হৈছে, গতিকে সেইসমূহ যাতে নামি নাইকিয়া কৰিব পাৰোঁ। একচুৱেলি মই এইখিনিতে এটা কথা ক'ব বিচাৰোঁ, নিশ্চয় আমাৰ যিটো এডুকেশ্যন ছিষ্টেম তাত ক'তো আমাৰ মানে আইনৰ বিষয়ে সজাগ
কৰা বা আইনৰ যিটো বিষয় সেই যেনেকৈ ট্ৰেফিক ভায়লেশ্যনটো যে এইবিলাকৰ কি শাস্তি হ'ব পাৰে বা ট্ৰেফিক ভায়লেট কৰিলে কেনেকুৱা ধৰণৰ মানুহৰ বিপদ আহিব পাৰে সেই সৰু সৰু যিবিলাক যে আইনৰ যিটো চুৰ কৰিলে কি শাস্তি হয় ট্ৰেফিক ভায়লেশ্যন কৰিলে কি শাস্তি সাধাৰণ কিছুমান লিগেল এডুকেশ্যন আমাৰ মানে কিতাপসমূহত কাৰণ উঠি অহা ল'ৰা ছোৱালীক যেতিয়া আমি শিকাম তেতিয়াহে সেই বস্তুটো ডাঙৰ হ'লে সেই বিহেভিয়াৰটো তাহাঁতৰ থাকি যাব কিন্তু যেতিয়া এতিয়া আমি দেখোঁ যে আপুনি ঘৰৰ পৰা বাহিৰত খোজ দিবলৈ ভয় লাগে কাৰণ মানে ট্ৰেফিক ভায়লেশ্যন কৰি আছে কোনে কেতিয়া মানে ঘৰলৈ উভতি যাওঁনে নাযাওঁ সেইটোৱে আজিকালি সন্দেহৰ গতিকে লিগেল এডুকেশ্যন শ্বুড বি মেড আ পাৰ্ট অফ মানে স্কুল এডুকেশ্যন অলপ হ'লেও এটা ইন্ট্ৰডাকশ্যন থাকিব লাগে শিক্ষা ব্যৱস্থাত আচলতে কিছু এনেধৰণৰ নতুনত্ব আনিব লাগিব তেতিয়া আইন হাতত তুলি নলয় অন্তত আইনৰ ওপৰত কেনেকৈ বিশ্বাস ৰাখিব লাগে আইনৰ প্ৰতি কেনেকৈ সজাগ হ'ব লাগে আইন কেনেকৈ মানিব লাগে এই বিষয়ে আমি সৰুৰ পৰা আমি এই বস্তুটো আমি ইনকালকেট কৰিব লাগে নিশ্চয় জয়ন্ত ডাঙৰীয়াৰ পৰা মই জানিব বিচাৰিম আচলতে বহু দাগি অপৰাধীয়ে যিসমূহ নাম আমি পাওঁ বা এজাহাৰ থাকে সেয়া বহু টকা পইচাৰ বাবেই হওক বা আন আন কাৰণতে হওক য'ত কয় যে ৰাজ্য বাহিৰত আছে পলাই যায় আৰক্ষীয়ে ঢুকি নাপায় নেকি বা কিয় কি কাৰণে বহু দিন হৈ যোৱাৰ পিছত য'ত আচলতে কিছুমান ক্ষেত্ৰত দেখিবলৈ পোৱা যায় যে মিডিয়াত খুব চৰ্চিত হয় সেই প্ৰসংগ তেতিয়া আৰক্ষীয়ে কাম কৰে যেতিয়া কথাটো তল পৰে তেতিয়া কাম নকৰা হয় এনেধৰণৰ ঘটনা হৈ থাকে নেকি বা সেইবাবে আচলতে সাহস পাই গৈ আছে নেকি অপৰাধীয়ে কথাটো হৈছে কি যে আৰক্ষীয়ে আৰক্ষীৰ যিটো ইনভেষ্টিগেশ্যন সেইটো হৈছে আৰক্ষীৰ এটা প্ৰিৰগ্ৰেটিভছ আৰু ফেয়াৰ ইনভেষ্টিগেশ্যন ইজ দ্য ৰাইট অফ দ্য ছচাইটি মানে ছচাইটিখনৰে আৰক্ষীৰ যিটো ফেয়াৰ ইনভেষ্টিগেশ্যন কাকো যাতে মানে কমপ্লিট প্ৰপাৰ এণ্ড ফেয়াৰ ইনভেষ্টিগেশ্যনটো আমাৰ সকলোৰে কাম্য গতিকে আৰক্ষীয়ে এইধৰণে নিশ্চয় তেওঁলোক কোনো বিষয়ত কোনো ধৰণৰ কোনো কাৰণত সত্য নিৰূপণৰ ক্ষেত্ৰত তেওঁলোকে যাতে কোনো কাৰণত ইনফ্লুৱেঞ্চত ভুগিব নালাগে যে কিবা বিশেষ কাৰণত তেওঁলোকে যাতে সত্য নিৰূপণৰ পৰা আঁতৰি থাকিব নালাগে সত্য নিৰূপণ কৰাত যাতে কোনো কাৰণে বাধাগ্ৰস্ত হ'ব নালাগে এতিয়া কথা হৈছে এইটো যে বহুকে গোচৰত আমি দেখা যায় যে আসামী বহিদেশলৈ পলাই যায় বা এই ধৰণৰ কথা বতৰাবিলাক আছে কিন্তু মই এটা কথা আমি মানিবই লাগিব যে আৰক্ষীও এইখন সমাজৰে অংগ গতিকে এইখন সমাজত যিহেতুকে আমি একেবাৰে ওচৰতো যদি কোনোবা এজন দাগী অপৰাধী ঘূৰি ফুৰিছে আমি আৰক্ষীক খবৰ নিদিওঁ এইটো আমাৰ প্ৰৱণতা যে এইবিলাক জেঙত আমি নোসোমাওঁ এই ধৰণৰ কথা বতৰাবিলাক আমাৰ চাইকলজিটো তেনেকুৱা বা আটাইতকৈ গুৰুত্বপূৰ্ণ কথা আপুনি আচৰিত হ'ব কেতিয়াবা ৰাস্তাত যেতিয়া কোনোবা গৈ থাকে তেতিয়া যদি তাত অন্য গাড়ীৰে গৈ থাকে অন্য এখন গাড়ী তাত এক্সিডেণ্ট হৈছে মানুহে গাড়ীখন নৰখায় এইকাৰণে নৰখায় যে তেওঁক বচালে কিজানি পিছত আৰক্ষী আহিব মই সাক্ষী দিব লাগিব এই যে এটা আমাৰ এটা মানসিকতা সৃষ্টি হৈছে যে আৰক্ষীৰ পৰা আমি দূৰত থাকিব লাগে আমি আইন আদালতৰ পৰা দূৰত থাকিব লাগে বা এই কথাটোৰ কাৰণে কি হৈছে যে বহু ক্ষেত্ৰত ন্যায় প্ৰাপ্তিত কিন্তু ইয়ো এটা কিয় আস্থা কিয় হেৰাইছে মানুহৰ আৰক্ষীৰ প্ৰতি আৰক্ষীৰ এনেধৰণৰ কিছু কাম যোৱা সময়ছোৱাটো নিশ্চিতভাৱে আৰক্ষীৰ সংস্কাৰৰ কাম ইতিমধ্যে চৰকাৰে লৈছে যোৱা সময়ছোৱাত আমি দেখিছোঁ কিন্তু পূৰ্বতে আৰক্ষীৰ যিখন স্বচ্ছ ছবি তাত বহু সময়তে কিন্তু দাগ থকাও আমি দেখা পাইছোঁ গতিকে এই যে আৰক্ষীৰ স্বচ্ছতাৰ বিহীনতাৰ বাবেই সমাজে আৰক্ষীৰ ওপৰত যি আস্থা ৰাখিব লাগে সেই আস্থা সমাজে ৰাখিব পৰা নাই আৰু সেইকাৰণে আৰক্ষীৰ ওচৰলৈ বহু সময়ত আগবাঢ়ি নোযোৱাৰ এটা সেইটো এটা কাৰণ হ'ব পাৰে কিন্তু আৰু এটা কথা আমি কেৱল অত্যন্ত ব্যক্তিকেন্দ্ৰিকতাৰ কাৰণেও কিন্তু আমি বহু ক্ষেত্ৰতে আমি আগুৱাই যোৱাৰ প্ৰৱণতাটো দেখা নাযায় যিটো উদাহৰণ যোৰহাটত দেখা গ'ল এজন আচুৰ নেতা তেওঁক মাজমজিয়াত হত্যা কৰা হ'ল হত্যা কৰোঁতে বিভিন্ন ফটোগ্ৰাফাৰো ওলাইছিলে সেই সময়ত কিন্তু সেই ফটোগ্ৰাফাৰসকলেও কিন্তু সাক্ষী দিবলৈ যোৱা নাছিলে যাৰ কাৰণে সেই আৰক্ষী অধীক্ষকজনে আহ্বান জনাবলগীয়া হ'ল যে আমাক সাক্ষ্য প্ৰদান কৰকীয়া হওক তো গতিকে দেখা যায় যে ক'ৰবাত নহয় ক'ৰবাত আমাৰ কিন্তু এটা অনীহাৰ আমাৰ আমি কিন্তু দাবী জনাওঁ যে দুখীয়ে শাস্তি পাব লাগে কিন্তু সেই দুখীয়ে শাস্তি পাবৰ কাৰণে আমাৰ যিখিনি কৰণীয় কাম এইখিনিৰ পৰা কিন্তু আমি বহু ক্ষেত্ৰত আঁতৰি থকাৰ এটা আমাৰ প্ৰৱণতা আছে আমাৰ এজে হ'ল আমাৰ সকলোৰে ছ'চাইটিৰ এটা প্ৰৱণতা আছে যাৰ কাৰণে কি হৈছে আৰক্ষীও যিহেতুকে এই সমাজৰে এটা অংগ গতিকে আমাৰ সমাজখন যিধৰণে পৰিচালিত হ'ব আৰক্ষীৰো কথা বতৰাবিলাক সেইধৰণেই হ'ব গতিকে সেইকাৰণে আমি হয়তো বহু
বহু ক্ষেত্ৰত এনেকুৱা ধৰণে দেখা পোৱা যায়। কিন্তু এটা কথা ঠিক যে কিছুদিনৰ পৰা চৰকাৰৰ যিবিলাক সিদ্ধান্ত বা আৰক্ষীৰ যিবিলাক সিদ্ধান্ত বা নতুনত্বৰ কাৰণে যিখিনি কাম কাজ কৰিছে দেখা পাইছোঁ যে এক নতুন সংস্কাৰিত আৰক্ষীৰ কাৰণে আগবাঢ়ি যোৱাৰ এটা প্ৰৱণতা আহিছে। কিছুমান ট্ৰল ফ্ৰী নাম্বাৰ আৰক্ষীয়ে প্ৰভাইড কৰিছে, য'ত আমি যদি ক্ৰাইম এটা হয় তেতিয়া আমি তাক ইমিডিয়েটলি তাক খবৰ দিবৰ কাৰণে ব্যৱস্থা আছে, য'ত তাৰ আপোনাৰ পৰিচয় গোপনীয়তাৰ ব্যৱস্থা আছে। গতিকে এই ধৰণৰ কাম কাজে হয়তো অদূৰ ভৱিষ্যতে নিশ্চিতভাৱে আমি সুস্থিৰ আইনৰ শাসন এখন পাবলৈ সক্ষম হ'ম। আৰু বিৰা খুব কম সময় আছে, আপোনাৰ পৰা থৰতে জানিব বিচাৰিছোঁ যিটো এগৰাকী অধিবক্তা আপুনি ক'ব বিচাৰিছোঁ যে এতিয়া আমি সমাজ ব্যৱস্থাটো যোনটো কথা কোৱা হৈছে ন, তাতে দেখা যায় যে বহু সময় আমাৰো এইটো ভুল হয়। আমাৰ ছোৱালী এজনী বিয়া পাতিব সময়টো চাই তাই কিবা কোৰ্ট কাছাৰীত কেছ আছে নেকি, কোৰ্ট কাছাৰী আৰু পুলিচ ষ্টেচন যোৱা মানেই যে সমাজত এনেকৈও ভাবে যে এটা বেলেগ এটা ক্লাছ বুলি এটা ক্লাছিফাইড কৰা হয়। সেইটো আমাৰ দৃষ্টিকোণটো ভুল, আমাৰ সেই ভিউটো সলনি কৰিবলৈ হ'ল এতিয়া যিটো আমি মডাৰ্ণাইজেশ্যনত আমি চবেই বুজি পাইছোঁ। কেতিয়াবা ছোৱালীজনী যদি জাষ্টিচ বিচাৰি যায় সাধাৰণ এটা ইপটিজিং যোনটো মানে ছোৱালীজনীক জোকাই আছে, কণ্টিনিউৱাছ জোকাই আছে, ছোৱালীজনীক বহুত হাৰাশাস্তি কৰি আছে, তেওঁ যদি সেই গোচৰটোকে দিবলৈ ধৰক পুলিচ ষ্টেচনলৈ গ'ল, তাৰপিছত সেই ছোৱালীজনীক ক'ব ওচৰৰ মানুহে ক'ব যে তাই পুলিচ ষ্টেচন গৈছে কিন্তু সিহঁতৰ কিবা কেছ লাগিছে। তো লগে লগে থানালৈ যোৱা, আৰক্ষীৰ কাষত যোৱা বা আৰক্ষী ঘৰলৈ অহা সেয়াই মানে ভুল বুলি ভাবে সকলোৱে। সেইটো আমাৰ সলনি কৰিব, মানসিকতাটো আমাৰ বহুত ডাঙৰ এটা মানসিকতা। দ্বিতীয়তে আমি তেনেকুৱা এৱাৰ্ডহে দিব লাগে যোনে নিজে জাষ্টিচ বিচাৰি আগবাঢ়ি আহে তেওঁলোকক, আৰু কোনোবাই কাৰোবাক সহায় কৰিব অহা এৱাৰ্ড দিব লাগে। আৰু যোনটো আমি কৈছোঁ যে ক্ৰিমিনেল মেণ্টেলিটি কমাবৰ কাৰণে এটাই ৰাস্তা হিচাপে মানে বহুত ক্ষেত্ৰত আমি বহুত বহুত ধৰণৰ আলোচনাৰ পৰা পোৱা মানে পাওঁ, আমি পঢ়া শুনা কৰিলে যিখিনি বস্তু গম পাই আছোঁ যে সামাজিক যোনবিলাক কাম কাজ আছে ছ'চিয়েল ৱৰ্কে এটা ভাল প্লেটফৰ্ম য'ত ল'ৰা ছোৱালীয়ে কাম পঢ়াৰ লগত ব্যক্তিকেন্দ্ৰিক বস্তুটোৰ পৰা আঁতৰাই ৰাখিব হ'লে বেলেগক সহায় কৰা মানসিকতাটো যেতিয়াই গ্ৰ' হ'ব, যেতিয়াই লোকৰ দুখ বুজিব তেতিয়াই এইখিনি কমিব, নহ'লে এনেকুৱা ধৰণৰ ক্ৰাইম আমি ফেচ কৰিবলগীয়া হ'ব পাৰে। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ সকলোকে। আৰু এয়া আছিলে আজি বন্দনাৰ জামিন আবেদনৰ পিছতে বা মুকলি আকাশলৈ অহাৰ পিছতে আচলতে ৰাজ্যত বা সমাজখনত ইয়াৰ কি প্ৰভাৱ পৰিব পাৰে, সমান্তৰালভাৱে আইনৰ কি কি ব্যৱস্থা আছে কোনো যদি অপৰাধ সংঘটিত হয়, আৰু সেই সন্দৰ্ভত আমি আজি বিস্তৃত ৰূপত কথা পাতিলোঁ। আশা কৰিছোঁ অনুষ্ঠানটি আপোনালোকে ভাল পালে। ধন্যবাদ জনাইছোঁ। সাধারণ স্টিল এনেকৈ পরে, মাইথন স্টিল এনেকৈ পরে, ধমকৈ।